हेलो फ्रेंड अस्सलाम वालेकुम राकिबा चैनल नतुन भिडिओ लो आपन सकल के स्वागत जानसो आशा करके भले आसते मोर भल और ए मैं गई एट विशेष कारण गेलेकिल और गई पा भिडिओ नक एक बार पिछदिना रातिपा भिडिओ करिसे ना रिजुआना मैं गई आसो बेटेरी रिक्सा कारण आम दुजनी लग हम पूरा गाँव फुरू मानने सीदाखनो तैनक गलो और यह घर तो बनाय से कार घर कि कथा सकोखिनि आपनलोक एतिया एकु नजन আছে পরে জনাম আর আমি হেদিনাখন বৌহেতৰ ঘৰত ভাত খালো ভাত পানী খাই আকৌ পিছবেলা ওলালো ওলাই মেলি ওচৰত কেইঘৰমান আছিলে বৰপাহেতৰ ঘৰটো গলো ফুৰি মেলি আকৌ ইয়াত পিছদিনাখন দুদিনৰ পাছত আকৌ আমি ঘৰলৈ গুচি আহিলোঁ কাৰণ বেটী ছানডে কলেজত মিটিং আছিলে পেৰেণ্টছ মিটিং দিছিলে সেইটো কাৰণে মিটিঙত যাবৰ কাৰণে আমি আকৌ গুচি আহিলোঁ ডিব্ৰুগড় আহি আছোঁ ইয়াত আৰু এই চশমাখন দেখিছেনে এইখন কিনিছিলে আৰু মই প্ৰথম প্ৰথম ট্ৰাই কৰিলোঁ কেনেকুৱা লাগিছে জনাব মোক কিন্তু একদম কণা চকুৰে নেদেখা অন্ধলেখীয়া লাগিছে আৰু গৈ পাই ইয়াত সোমালোঁ দেখিছেই গম পাইছে আপোনালোকে খাবলৈও সোমাইছোঁ আৰু বেটা মানে সেইদিনাখন একো খাই যোৱা নাছিলে সি যোৱা প্লেনিং নাছিলে পুটুককৈ ওলালে আৰু সি সেইটো কাৰণে খাবলৈ লৈছে চলা বাটোৰা আৰু চাহ আৰু ইয়াত আমি চাহ খাব লৈছোঁ মই বেলেগ একো গধুৰ নাস্তা নাই খোৱা মাত্ৰ এটা মানে ঢোকলা লৈ লৈছোঁ খাবলৈ ঢোকলা আৰু চাহ খাম অলরেডি চাহ আহিয়ে গল আর এফেলে বেটার চলা বটরা আহি গল হি খাইছে আর মোর এয়া ঢোকলা ঢোকলাটো খাম ঢোকলা খাই বহুত টেস্টি লাগে আর গরমত এনেকে ঢোকলা খালে ভালো লাগে আর গ্যাসও নহয় খালে তারপরে এয়া দেখি জানে আর খাই বই আকৌ আমি এতিয়া সিধা ডিব্রুগড় যাবলে ললো আৰু গৈ ডিব্ৰুগড়ত গৈ মিটিং চিটিং সকলোখিনি শেষ কৰিলোঁ কাৰণ সেইখিনি টাইমত আপোনালোকক ভিডিঅ' কৰিবলৈ একেবাৰে টাইমে নহ'লে কলেজত ভিডিঅ' কৰিবলৈ বেয়াও লাগিলে ঘূৰি আহোঁতে ৰাস্তাত একদম গৰম গৰম বাদাম ভাজি আছে আৰু বাদামখিনি পোৱা 50 টকা বুলি ক'লেতো আধা কেজি বাদামো লৈ ল'লোঁ ৰাস্তাত আহি থাকোঁতে খাবলৈ আৰু এই দুটা পুৰি দি দিছে তাৰ ভিতৰতে আছে নিমখ কলা নিমখ মছলা চছলা দিয়া আৰু গাড়ীত এনেকৈ আহি থাকোঁতে খাই আহিছোঁ আৰু সেই যে যাওঁতে যে আমাক চাহ খাই যোৱা দেখিছিলে সেয়াই চাহ খোৱা দিনৰ দিনটো এতিয়া গধূলি 5টা বাজিবলৈ হ'ল একোৱে নাই খোৱা একদম পূৰা পেট কচকচাই গৈছে ভোকত কিন্তু খোৱাঙত ডিব্ৰুগড় গ'লে খোৱাঙৰ পাচলিকেইটা নানিলেও মনটো বেয়া লাগে সেইটো কাৰণে পাচলিকেইটা তাজা তাজা লোকেল পাচলি ওলায় সেইটো কাৰণে গ'লে লৈ অহা হয় পাচলি আৰু সেইদিনাখনো ল'লোঁ বেতগাজ ল'লোঁ আৰু ঔটেঙা ল'লোঁ কিবাকিবি ল'লোঁ আৰু সেয়াও ভিডিঅ'ত মানে দেখাবই নহ'লে আপোনালোকক বেতগাজ খাই বহুতে ভাল পাওঁ মই সেইটো কাৰণে মই খোৱাঙত নামিলে বেতগাজ বিচাৰোঁৱে আৰু বেতগাজ ওলালে মই লৈ লওঁ মানে কেতিয়াও এৰি থৈ নাহোঁ আৰু লগতে এটা ৰঙালাও আনিছিলোঁ ৰঙালাওটো বহুতেই টেষ্টি আছিলে খাবলৈ আৰু খোৱাঙত সব ধৰণৰ শাকো শাকেই ওলায় আৰু সব লোকেল চব্জি ওলায় সেইটো কাৰণে ভাল লাগে আৰু এয়া আমি আহি আহি মৰাণ পাইছোঁহি অলপ অলপ বৰষুণ দিবলৈ আৰম্ভ কৰিছে লাহে লাহে ইমানেই ডাঙৰকৈ বৰষুণ দিব ধৰিছে নহয় আমি ভাতখন আছিলোঁ ইমানেই ভোক লাগিছে আৰু এয়া হোটেলৰ বাহিৰত এনেকৈ বৰষুণ এৰিবৰ কাৰণে ৰখি আছোঁ আৰু বহুত ডাঙৰ বৰষুণ দিছিলে সেইদিনাখন আৰু বৰষুণজাক অকণমান কমাৰ পাছতে এয়া দৌৰি দৌৰি মই হোটেলৰ ভিতৰত সোমাই গৈছোঁ আৰু খাবৰ কাৰণে ইমানেই ডাঙৰ বৰষুণ যিমান আছিলে বতাহো সিমান আছিলে কিন্তু বৰষুণজাক অকণমান এৰাৰ লগে লগে খাবলৈ সোমাই গ'লোঁ প্ৰথম বীৰ মানে এয়া ভিতৰত সোমালোঁ খাবলৈ বুলি আৰু এয়া আহি গ'ল বাবাৰ্চি স্পেচিয়েল ভেজ থালিখন বহুতে ভাল লাগে খাই এই থালিখন মোৰ বহুত প্ৰিয় খালোঁ খাই বৈ আকৌ বৰষুণ এৰাই নাই দেখিছেনে তেনেকৈ আকৌ আমি ঘৰলৈ আহি আছোঁ আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ ইমানখিনি আছিলে কেনেকুৱা লাগিলে কমেণ্টত জনাব যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে আপোনালোকে যোৱাৰ আগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব